নমস্কাৰ আপোনালোকে চাই আছে দা স্পটন ষ্টুডিঅত মই সুস্মিতা নিজ সমষ্টিতে ৰাইজৰ ককৰথনাৰ বলি হল বিধায়ক আমিৰুল মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে ৰাইজে খুব উজাৰিছে এটা ভুক্তভোগী ৰাইজক মন্ত্ৰী পীযুষ হাজৰিকাই বুজোৱাৰ পিছতে শান্ত হৈছে ৰাইজ জনাই গৈছে এই মুহূৰ্তৰে খবৰ নিজ সমষ্টিতে ৰাইজৰ ককৰথনাৰ বলি হল বিধায়ক আমিৰুল মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে ৰাইজৰ খুব বিধায়ক আমিৰুলৰ বিৰুদ্ধে পীযুষ হাজৰিকাৰ বুজনিতে শান্ত হৈ পৰিছে ৰাইজ ৰাইজক কেইবাটাও প্ৰতিশ্ৰুতি মন্ত্ৰী পীযুষ হাজৰিকাৰ জনাই গৈছে এই মুহূৰ্তৰ সেই খবৰ যে মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে নিজ সমষ্টিত ৰাইজৰ ককৰথনাৰ বলি হল বিধায়ক আমিৰুল মন্ত্ৰীৰ বুজনিতে শান্ত হল ৰাইজ গৰাখহনীয়া অঞ্চল পৰিদৰ্শন অসম চৰকাৰৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ মৰিগাঁও জিলাৰ ময়ৰাবাৰীৰ ভজাখাইটি গৰাখহনীয়া অঞ্চল পৰিদৰ্শন অসম চৰকাৰৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখত স্থানীয় বিধায়ক আমিৰুল ইছলামক তোলা ধুনা ক্ষোভিত ৰাইজৰ লগতে বিধায়কৰ সন্মুখতেই পীযুষ হাজৰিকা জিন্দাবাদ বিজেপি জিন্দাবাদ ধ্বনি অঞ্চলবাসীৰ বিধায়কৰ সন্মুখতে তোলা ধুনা দিছে আমিৰুল ৰাইজৰ সন্মুখতে লগতে পীযুষ হাজৰিকাৰ সন্মুখতে ৰাইজে তোলা ধুনা কৰিছে বিধায়ক আমিৰুলক আৰু আমিৰুলৰ সন্মুখতে বিজেপি জিন্দাবাদ ধ্বনি ভুক্তভোগী ৰাইজৰ মন্ত্ৰী পীযুষ হাজৰিকাই খহনীয়া এলেকা পৰিদৰ্শন কৰি চলি থকা নদী বান্ধৰ কামৰ দিশসমূহৰ ওপৰত বুজ লৈ স্থানীয় ৰাইজৰ লগত মত বিনিময় কৰে লগতে তেখেতে উল্লেখ কৰে যে নদী বান্ধৰ কাম চলি আছে আৰু দ্ৰুতগতিত কাম চলি থাকিব লগতে মন্ত্ৰীয়ে কয় যে পাৰ্মানেণ্ট নদী বান্ধৰ কাম অহা ডিচেম্বৰ জানুৱাৰীৰ পৰা আৰম্ভ হ'ব মন্ত্ৰীগৰাকীৰ কাষত পাই ঢিং সমষ্টিৰ ৰাইজ উৎফুল্লিত হৈ পৰে ঢিং সমষ্টিৰ বহুদিনীয়া সমস্যা কোনো এখন চৰকাৰে সমাধান কৰিব পৰা নাছিলে বৰ্তমান বিজেপি চৰকাৰখনে 90% গৰাখহনীয়াৰ সমস্যা সমাধান কৰাৰ বাবে স্থানীয় ৰাইজে মন্ত্ৰীগৰাকীক ধন্যবাদ দিয়াৰ লগতে মন্ত্ৰী পীযুষ হাজৰিকা জিন্দাবাদ বিজেপি জিন্দাবাদ দিয়াৰ লগতে বিধায়ক আমিৰুল ইছলামক সমালোচনা কৰে বিধায়ক আমিৰুল ইছলামক ৰাইজে কাষত পায় ৰাইজ উত্তপ্ত হৈ পৰে যদিও মন্ত্ৰীৰ বুজনিত শান্ত হয় ৰাইজ স্থানীয় ৰাইজৰ আগত আগন্তুক ডিচেম্বৰ মাহৰ ভিতৰত মাথাউৰিৰ পাৰ্মানেণ্ট প্ৰটেকশ্যনৰ কাম আৰম্ভ কৰাৰ প্ৰতিশ্ৰুতি দিয়ে মন্ত্ৰীগৰাকীয়ে জনাই গৈছে এই মুহূৰ্তৰ সেই ডাঙৰ খবৰ যে মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে নিজ সমষ্টিত ৰাইজৰ ককৰথনাৰ বলি হল বিধায়ক আমিৰুল মন্ত্ৰীৰ বুজনিত শান্ত হল ৰাইজ আৰু গৰাখহনীয়া অঞ্চল পৰিদৰ্শন অসম চৰকাৰৰ জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ তোলা ধুনা কৰিলে বিধায়ক আমিৰুলক মন্ত্ৰী পীযুষ হাজৰিকাৰ সন্মুখতে জনাই গৈছে এই মুহূৰ্তৰ এই ডাঙৰ খবৰ কৰি থাকে যে বিজেপিয়ে যথেষ্ট সমস্যা হৈছিলে যোৱা বছৰ আমি বহুত কাম কৰিলোঁ যোৱা বছৰ যিখিনি জেগাত কাম কৰিলোঁ এইখিনিৰ পৰা 800 মিটাৰ আগত সেইখিনিত কোনো ধৰণৰ ইৰোজন এবাৰ হোৱা নাই এইবাৰ এইখিনি নতুনকৈ হৈছে ইনফেক্ট কালি ৰাতিপুৱাৰ পৰা হৈছে কালি ৰাতিপুৱা ডি চি আৰু মই একেলগে আছিলোঁ তেতিয়া ইঞ্জিনিয়াৰে মোকো ফোন কৰিলে ডি চি ডাঙৰীয়াকো ফোন কৰিলে আৰু আমাক কৈছিলে যে 4000 জিঅ' বেগ লাগিব ডাঙৰটো বি টাইপ বেগ 4000 লাগিব বুলি কৈছিলে আৰু কালি আমাক দুপৰীয়া কৈছিল আমি দুপৰীয়া এখন মিটিঙত আছিলোঁ জাগীৰোড ৰেল ষ্টেচনত তেতিয়া আমাৰ ইঞ্জিনিয়াৰ ৰোশন চৌধুৰী ডাঙৰীয়াই ক'লে যে 4000 বেগ লাগিব আৰু আবেলিলৈকে আমি 4000 বেগ আনি দিছোঁ কালিয়ে পূৰ্ণগতিত কাম আৰম্ভ হৈছে দুটা কাম কৰিছোঁ এটাটো আমি টেম্পৰেৰী বেচিছত বেগ পেলাইছোঁ যিটো ডাঙৰ ডাঙৰ জিঅ' বেগ আৰু অপজিটত আমি যিটো মথাউৰি এক্সটেনশ্যন কৰিছোঁ ইমিডিয়েটলি যাতে পানীয়ে একো এফেক্ট কৰিব নোৱাৰে মইতো ভাবোঁ যে আমি বেগ যিমান পেলাম 4000-5000 বেগ পেলাই দিলে ইমিডিয়েট ইৰোজন নহ'ব বন্ধ হৈ যাব আৰু যদি বন্ধ নহয়ো মথাউৰিটো যাতে জলদি ভাঙিব নোৱাৰে সেইকাৰণে মথাউৰিটো আমি ডাবল কৰি দিছোঁ কাম পূৰ্ণগতিত কালিৰ পৰা আৰম্ভ হৈছে যোৱাবাৰো কৰিছোঁ এবাৰো কৰিছোঁ আৰু পাৰ্মানেণ্ট প্ৰটেকশ্যনৰো কাম অহা ডিচেম্বৰ জানুৱাৰী মাহত আৰম্ভ কৰিম
মই মন্ত্রী হওয়া দুবছর হয়েছে, আপনাদেরকে তো মোক ধন্যবাদ দিয়ক, বেয়া নাপাব। ধন্যবাদ দিব, তেওঁ নপঠালে তো মই, তেওঁ টকা নিদিলে তো মই কৰিব নোৱাৰো। বিরোধী এটা কথা প্রায় অভিযোগ করে থাকে যে বিজেপিয়ে সংখ্যালঘু এটা মোক কম নকৰে, মই কৈছোঁ না আপুনি কক এটা কথা কক, পাভ কাটিৰ পৰা শিলঘাটলৈ রাস্তার কাম চলি আছে নাই, মথাউরির পূর্ণ গতিত চলি আছে নাই, প্রায় 150 কিলোমিটার চলি আছে আছেন নাই, তার ম্যাক্সিমাম মাইনরিটি অঞ্চলত হয় নহয় কক আপনাদের, তার ম্যাক্সিমাম পাভ কাটি মূল সমষ্টিৰ পৰা আৰম্ভ হয়, তাতো মাইনরিটি বসতি প্রধান অঞ্চল ম্যাক্সিমাম গাগলমারি, আশিগড় গাগলমারি, সেকেন্ড আহি গেল লাহরিঘাট, লাহরিঘাটের ম্যাক্সিমাম তো মাইনরিটি মানুষ থাকে, ডিঙর গোটে অঞ্চল তো মাইনরিটি মানুষ, রূপহীত গোটে অঞ্চল তো মাইনরিটি মানুষ, সামগ্রীর ম্যাক্সিমাম জায়গা মাইনরিটি মানুষ হয় না নয় কক, 150 কিলোমিটার রাস্তা বনাইছো তার 70% মুসলমান অধ্যুষিত অঞ্চল হয় না নয়, বিরোধী কোয়াটো বিশ্বাস করব না আপনাদের, দেখাটা বিশ্বাস করবেন।